প্ৰথম কুৱেশ্যনটো হৈছে ছথম ছয়টা ছিক্সৰ গণিতকৰ যোগ ফল আমাক উলিয়াব লাগে তো এই ছয়টা যোগ ফল আমি কেনেকৈ উলিয়াব পাৰোঁ ছিক্সৰ গণিতক ত' ছয়ৰ গণিতককেইটা কি কি হৈছে ছয়ৰ গণিতককেইটা হৈছে ছিক্স নিজে হয় তাৰপিছত টুৱেলভ তাৰপিছত আছে এইটিন আৰু টুৱেণ্টি ফ'ৰ তাৰপিছত থাৰ্টি থাৰ্টি ছিক্স থাৰ্টি ছিক্সলৈকে যদি আমি যোগ কৰোঁ ইয়াতে ছয়টা গণিত পাই গৈছোঁ এটা দুটা তিনি চারিটা পাঁচটা ছয়টা ছয়টা গণিতক আমি পাই গেছি এই যোগ করি যোগ করার পিছত আমি কিমান পাই যাম ওয়ান হান্ড্রেড টুয়েণি সিক্স আমার রেজাল্ট আই যাব তো ওয়ান হান্ড্রেড টুয়েনটি সিক্স ইয়ার শুদ্ধ উত্তর হব নেক্সট কুয়েশন লোক নেক্সট কুয়েশনটা হয়েছে চাই লম তো ইয়া এই হল আমার নেক্সট কুয়েশন তো খালি ঠাই পালি ঠাই হলে প এইখ পেটার্ন মানে ইয়াতে ধরনের নম্বর আছে এইখানে চাবো তো ইয়াতে ফার্স্টত কি দিয়ে আছে ফিফটিন ত' ফিফটিনৰ লগত আমি কি কৰিলে তাৰ নেক্সট নম্বৰটো পাম সেইটো আমাক জানিব লাগিব তো আমি সেইটো কেনেকৈ জানিব পাৰিম চোৱা ফিফটিনৰ পৰা এইটিন হয় তিনি যোগ কৰিলে হৈ যাব তাৰপিছত এইটিনৰ পৰা টেনি যদি যোগ কৰোঁ কিমান পাই যাম আমি এইটিন ত' এইটিনৰ লগত যদি আৰু মই কিমান যোগ কৰিলে টুৱেণ্টি ফ'ৰ পাম ছিক্স যোগ কৰিলে টুৱেণ্টি ফ'ৰ পাই যাম তাৰপিছত টুৱেণ্টি ফ'ৰৰ লগত আৰু কি যোগ কৰিলে আমি থাৰ্টি থ্ৰী পাম নাইন ত' নাইন যোগ কৰিলে আমি থাৰ্টি থ্ৰী পাই লওঁ ত' থাৰ্টি থ্ৰীৰ লগত আমি কিমান যোগ কৰিব লাগিব যাতে আমি নেক্সট নম্বৰটো পাওঁ তো ইফালে নম্বৰটো চাই লওঁ তিনি ছয় ন এই তিনিৰ গণিত আহি আছে ইফালে ত' এই তিনিৰ গণিতকেইটা আমি যোগ কৰি দিম ত' নেক্সটৰ কি আহিব লাগে টুৱেলভ টুৱেলভ যদি যোগ কৰোঁ তেনেহ'লে কিমান পাই যাম আমি ফৰ্টি ফাইভ ত' ফৰ্টি ফাইভটো আমাৰ শুদ্ধ উত্তৰ হ'ব এই নম্বৰৰ অপশ্যন ত' নেক্সট কুৱেশ্যনটোৱে চাওঁ

পইণ্টৰ পিছত যিকেইটা নম্বৰ আছে সেইকেইটা যোগ কৰিবলৈ চেষ্টা কৰিম তো আগতে ডাঙৰ নম্বৰটো আমি লৈ ল'ম তো ডাঙৰ নম্বৰটো আছে ছেভেন পইণ্ট জিৰ' জিৰ' চেভেন চেভেন তাৰপিছত আছে নেক্সট পইণ্টৰ পিছত ডাঙৰ কোনটো আছে জিৰ' পইণ্ট জিৰ' ছেভেন এইটো তাৰপিছতটো কি আছে জিৰ' পইণ্ট জিৰ' ছেভেন তাৰপিছত কোনটো আছে এইটো লিখি ল'ম জাষ্ট ডাইৰেক্ট ছেভেন ত' এইকেইটা যোগ কৰিলে আমি ৰেজাল্টটো বাঢ়ি যাম ত' ছেভেনটো ডাইৰেক্ট আহি যাব ইয়াতে তাৰপিছত ছেভেন প্লাছ ছেভেন ফ'ৰটিন ফ'ৰটিনৰ ফ'ৰ ওৱান কেৰি আহি যাব তাৰপিছত ছেভেন প্লাছ ওৱান কিমান হ'ব এইট তাৰপিছত ছেভেন ডাইৰেক্ট আহি যাব ত' তাৰপিছত পইণ্ট আৰু ইফালেতো নাইণ্টি এইট হ'বই ত' নাইণ্টি এইট পইণ্ট ছেভেন এইট ফ'ৰ ছেভেন এইটো য'ত আছে এইটোকে এন্সাৰ ত ডি নম্বৰত আছে ডি নম্বৰতটো আমাৰ কাৰেক্ট এনচাৰ হ'ব ত' নেক্সট কুৱেশ্যনটোৱে চাওক ত' নেক্সট কুৱেশ্যনটো হৈছে এইখন ফ'ৰ নাম্বাৰটো ত' ফ'ৰ নম্বৰত কি দিয়া আছে তো এখন আয়তৰ দিশ দিয়া আছে দিশ প'ষ্টৰ ছেভেন বাই ফাইভ অংশ তো এখন আয়তৰ দিশ যিটো আছে দিশটোৰ পষ্টটো চেভেন বাই ফাইভ অংশ মানে প'ষ্টটো যদি এক্স হয় ত' ইয়াৰ দিশটো কিমান হ'ব এক্সৰ ছেভেন বাই ফাইভ অংশ ইয়াৰ দিশ হৈ যাব তো আৰু কি দিয়া আছে যদি ইয়াৰ পৰিসীমা ফৰ্টি এইট মিটাৰ চেণ্টিমিটাৰ হয় তেন্তে ইয়াৰ দিশ কিমান ত' আমাৰ দিশটো উলিয়াব দিছে তো আৰু পৰিসীমা দিয়া হৈছে ফৰ্টি এইট চেণ্টিমিটাৰ ফৰ্টি এইট চেণ্টিমিটাৰ আমাৰ পৰিসীমা দিয়া আছে ত' পৰিসীমাৰ ফৰ্মুলাটো আমি জানো কি আছিল টু ইন টু এল প্লাছ বি এইখন আছিল ত' এইখন ইকুৱেলটো কিমান হৈ আছে ফৰ্টি এইট যদি এক্স আমি প্ৰস্ত বুলি ভাবি লওঁ ত' এক্সটো আমি ইয়াতে বহাই ল'ম ল'ম টু ইন টু কি হৈ আছে এলৰ মান ছেভেন বাই ফাইভ এক্স প্লাছ ইফালে কিমান আহি আছে এক্স ইকুৱেল টু ফৰ্টি এইট ত' টু টু যদি ইফালে লৈ যাওঁ কিমান হ'ব এক্স ছেকেণ্ডৰ পৰা অ'কে টু টু যদি ইফালে লৈ যাওঁ আমি কিমান পাম টু ইফালে লৈ গ'লে শৰণ হৈ যাব ত' ইফালে কি থাকিব ছেভেন এক্স প্লাছ ফাইভ এক্স ছৰি ফাইভ এক্স আৰু ইফালে ফাইভ হ'ব ইয়াৰ এলচিয়াম আৰু ইফালে হৈ যাব ফৰ্টি এইট বাই টু যিটো ইকুৱেলটো পাই আছোঁ আমি টুৱেণ্টি ফ'ৰ যদি কটাকটি কৰা হয় তেতিয়াহ'লে টুৱেণ্টি ফ'ৰ আমি পাই যাম ত' তাৰপিছত ইকুৱেলটো কিমান হৈ আছে ছেভেন এক্স প্লাছ ফাইভ এক্স ইকুৱেল টু টুৱেলভ এক্স হ'ব টুৱেলভ এক্স ইকুৱেল টু হ'ব টুৱেণ্টি ফ'ৰ ইন্টু ফাইভ ইন্টু ফাইভ কেনেকৈ হ'ল ত' ফাইভ ইফালৰ ইফালে সৰণ হৈ আছে ইফালে গ'লে পূৰণ হৈ যাব তাৰপিছত কি হ'ব তাৰপিছত আমি এক্স টু উলিয়াই দিম ত' এক্স ৰেলটো কিমান পাম আমি টুৱেণ্টি ফ'ৰ ইন্টু ফাইভ ডিভাইডেড বাই টুৱেলভ ত' এতিয়া যদি আমি কটাকটি কৰোঁ এতিয়া যদি আমি কটাকতিটো কৰি লওঁ টুৱেল্ভ টুৱেণ্টি ফ'ৰৰ মাজত কেইবাৰ যায় দুইবাৰ যাব তো টু ইনটো ফাইভ টু ইন টু ফাইভ চিকেলটো কিমান পাওঁ আমি টেন ত' টেন যদি আমাৰ টু টু যদি ইফালে লৈ যাওঁ আমি কিমান পাম টু ইফালে লৈ গ'লে শৰণ হৈ যাব ত' ইফালে কি থাকিব ছেভেন এক্স প্লাছ ফাইভ এক্স ছৰি ফাইভ এক্স আৰু ইফালে ফাইভ হ'ব ইয়াৰ এলচিয়াম আৰু ইফালে হৈ যাব ফ'ৰ্টি এইট বাই টু যিটো ইকুৱেল টু পাই আছোঁ আমি টুৱেণ্টি ফ'ৰ যদি কটাকটি কৰা হয় তেতিয়াহ'লে টুৱেণ্টি ফ'ৰ আমি পাই যাম ত' তাৰপিছত ইকুৱেলটো কিমান হৈ আছে ছেভেন এক্স প্লাছ ফাইভ এক্স ইকুৱেল টু টুৱেলভ এক্স হ'ব টুৱেলভ এক্স ইকুৱেল টু হ'ব টুৱেণ্টি ফ'ৰ ইনটো ফাইভ ইনটো ফাইভ কেনেকৈ হ'ল তো ফাইভ ইফালৰ ইফালে হৰণ হৈ আছে ইফালে গ'লে পূৰণ হৈ যাব তাৰপিছত কি হ'ব তাৰপিছত আমি এক্সটো উলিয়াই দিম ত' এক্স চিকেলটো কিমান পাম আমি টুৱেণ্টি ফ'ৰ ইণ্টু ফাইভ ডিভাইডেড বাই টুৱেলভ ত' এতিয়া যদি আমি কটা কটি কৰোঁ এতিয়া যদি আমি কটাকটিটো কৰি লওঁ টুৱেল্ভ টুৱেণ্টি ফ'ৰৰ মাজত কেইবাৰ যায় দুইবাৰ যাব ত' টু ইনটু ফাইভ টু ইন্টু ফাইভ ইকুৱেলটো কিমান পাওঁ আমি টেন ত' টেন যদি আমাৰ এক্সৰ মান হয় তেতিয়াহ'লে টেন এক্সৰ মান হ'লে ত' ছে ডি ইউকুৱেলটো কিমান হ'ব তো ব্ৰ ব্ৰে লেংথ ডিক ইকুৱেলটো কিমান হৈ আছে ছেভেন ইণ্টু টেন ডিভাইডেড বাই ছৰি ডিভাইডেড বাই ফাইভ ত' এইখিনি হ'ব ত' ফাইভ টেনৰ মাজত কিমান বাৰ যাই আছে দুই বাৰ ত' টু ইন টু চেভেন কিমান হ'ব টু ইন্টু ছেভেন ফ'ৰটিন টু ফ'ৰটিন ইয়াৰ কাৰেক্ট এন্সাৰ টু ফ'ৰটিন এ নম্বৰ ইজ কাৰেক্ট এন্সাৰ ফৰ্টিন চেণ্টিমিটাৰ ত' নেক্সট কুৱেশ্যনটো হৈছে বাছ এখনে এৰ পৰা বি লৈ থ্ৰী জিৰ' এইট কিলোমিটাৰ অতিক্ৰম কৰে তাৰপিছত যদি বাছখনৰ দ্ৰুতি ওৱান ওৱান টু কিলোমিটাৰ পাৰ আৱাৰ হয় তেন্তে এৰ পৰা বি লৈ যাবলৈ কিমান সময় লাগিব তো ইয়াৰ বাবে আমি কি কৰিব পাৰোঁ তো এইৰ পৰা আমাকলৈ যাব লাগে বিলৈকে যাব লাগে তো বিলৈকে যাওঁতে ইয়াৰ ডিষ্টেঞ্চটো হৈছে দ্ৰুতটো হৈছে থ্ৰী জিৰ' এইট কিলোমিটাৰ আৰু ইয়াৰ স্পীডটো কিমান দিয়া আছে যিটো দ্ৰুতি দিয়া আছে সেইটো হ'ল ওৱান ওৱান টু কিলোমিটাৰ পাৰ আৱাৰ বুলি দিয়া আছে তো এইখিনি আমাক স্পীড দিয়া আছে আৰু দূৰত্বটো দিয়া আছে ত' আমি সময় মানে কিমান কেনেকৈ জানো সময় ইকুৱেল টু দূৰত্ব বাই ধ্রুতি দ্রুত বাই ধ্রুতি তো এইটো ফর্মুলা আমি জানো তো এই ফর্মুলা ইউজ করি আমি এনে উলিয়াই দিব কে দ্রুত দিয়া আছে 308 জিরো এইট কিলোমিটার আর দ্রুতে দিয়া আছে কিমান টু টু তো 112 টু দিয়া আছে তো ইয়াক যদি আমি কটা কোটি করো তো কেনকে পাম আমি রেজাল্ট তো আমি যদি কটাকটি করি করিম তো ইয়াক আমি কাটিব দুয়েরে কারো কাটিলে কিমান পাম ফিফটি পাই যাম তাৰপিছত ইফালে দুইৰে কাটিলে তেইছক ফিফটিন আৰু ইফালে কাটিলে কিমান পাই যাম ফ'ৰ ফিফটি ফ'ৰ তাৰপিছত ইফালে যদি কাটো আমি দুয়েৰে আৰু একবাৰ কাটিব পাৰিম কিমান হ'ব টুৱেণ্টি এইট আৰু ইফালে কাটিলে ছেভেন আৰু ইফালে ছেভেণ্টি চেভেন তাৰপিছত ছেভেনেৰে যদি কাটো কিমান পাই যাম ফ'ৰ আৰু ইফালে পাম ছেভেন তাৰপিছত আমি কাটিব নোৱাৰিম ছেভেন চৰি ইলেভেন পাই যাম আমি ইফালে ইলেভেন অ'কে ইলেভেনক যদি এতিয়া হৰণ কৰি দিওঁ আমি কেনেকৈ হ'ব ত' ইলেভেনক শৰণ কৰিলে এপ্ৰক্সিমেটলি আমি পাই যাম অ'কে টু পইণ্ট ছেভেন ফাইভ টু পইণ্ট ছেভেন ফাইভ এতিয়া টু পইণ্ট ছেভেন ফাইভ টু মিনচ টু আৱাৰ্চ হৈ গ'ল ত' টু আৱাৰ্ছ ইয়াৰ ফালে এটাত আছে দুটাত আছে তাৰপিছত থাৰ্টি মিনিট নে ফৰ্টি ফাইভ মিনিটছ হ'ব ই কেলকুলেট কৰিব পইণ্ট ছেভেন ফাইভে পইণ্ট ছেভেন ফাইভ ত' এতিয়া আমি এনেকৈয়ে ক'ব পাৰোঁ যদি ছিক্সটি মিনিট ইকুৱেল টু হাণ্ড্ৰেড ছেকেণ্ড হয় ছিক্সটি মিনিট ইকুৱেল টু যদি হাণ্ড্ৰেড টাইমছ হয় মানে ছিক্সটি মিনিট মানে ওৱান আৱাৰ হৈ আছে ওৱান আৱাৰ ইকুৱেল টু হাণ্ড্ৰেড টাইমছ হ'লে ত' ছেভেণ্টি ফাইভ পইণ্ট ছেভেণ্টি ফাইভ মিনিটছ কিমান হৈ যাব তো ইফালে ফ'ৰ্টি ফাইভ মিনিটছ হৈ যাব তেনেকৈ আমি কৰিব পাৰিম ত' ফ'ৰ্টি ফাইভ মিনিটছ ত' টু আৱাৰ্ছ ফ'ৰ্টি ফাইভ মিনিট য'ত আছে সেইটোকে এন্সাৰ হ'ব ফৰ্টি ফাইভ মিনিটছ ত' এইটোকে এন্সাৰ হ'ব ত' ফ'ৰ্টি ফাইভ মিনিটছ এইটোত আছে চ' এইটো আমাৰ এন্সাৰ হৈ যাব শুদ্ধোত্তৰ তো নেক্সট কুয়েশনটা হয়েছে কোশনটি চাই ল তো এই যদি দশজন মানুষে এটা কাম পনেরো দিনত করে তে পনেরোজন মানুষে সেকা কাম কি দিন করবেন সরি জন মানুষে সেই কেটা কাম কি দিন করবেন এনেকা ধরনের কোয়েশনের কারণে আমি করবো এনেকা ধরনের যে দশজন মানুষে কি দিন করবেন দিন উলিয়াব সাইটত ৰাখিম আমি ফিফটিন দিনত করে তো দিনটো ইফালে ৰাখিম আমি ইফালে ৰাখিব লাগিব তো দশ জন কিমান দিন করে ফিফটিন দিনত করে একটা কাম তারপর একজন মানুহে কিমান দিন করব ফিফটিন ইন্টু কিমান হয়ে যাব টেন তো ইমান দিন করব তো আর যদি পঁচিশজন মানুষে এটা মানুষ বাড়ি গেছে যদি কামট দিনট কমে আহিব সো আমি কি করেম ইফালে ডিভাইড করে দিম ফিফটিন ডিভাইডেড ফিফটিন ইন্টু টেন ডিভাইডেড বাই টুেন্টি ফাইভ তো এইখান যদি ডিভাইড করে দিও আমি তারপর আমি কেন পাম তো ফাইভ কিমান যাই আছে পাঁচবার যাব আর ফাইভ কীবার যাব দুইবার যাব তার ফাইভ কেইবাৰ যাব তিনিবাৰ ত তি দুণ কিমান হৈ আছে টু ইন টু থ্ৰী কৰিলে কিমান পাম আমি ছিক্স ত' ছিক্স পালে ছিক্স দিন আমাৰ এন্সাৰটো আহি যাব চ' ছয় দিন ইয়াৰ কাৰেক্টৰ হ'ব ত' নেক্সট কুৱেশ্যনটো আমি চাই লওঁ ত' নেক্সট কুৱেশ্যনটো হৈছে এজন মানুহে প্ৰতি কেজি চাউল কিমান টকাত কিনে আশী টকাত কিনে প্ৰতি কেজি চাউল মানে প্ৰতি কেজি মানে এক কেজি চাউলৰ দাম যদি আশী টকা হয় তেতিয়া আমাক কৈছে টু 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 টুৱেণ্টি টকাত মানে দুইশ বিছ টকাত আমি কিমান কেজি চাউল পাম তো এইখিনি কেজিটো আমি কি কৰিব লাগিব ইফালে ৰাখিব লাগিব তাৰমানে এইট্টি টকাত কিমান কেজি পালোঁ ওৱান কেজি এক কেজি চাউল পালোঁ তো এক টকাত কিমান কেজি চাউল পাবা তো এক টকাত কিমান কেজি চাউল পাম ই ওৱান বাই এইট্টি কেজি চাউল পাম তো এতিয়া যদি আমাক কোৱা হয় টু টুৱেণ্টি টকাত টু টুৱেণ্টি টকাত কিমান কেজি চাউল পাম ওৱান বাই এইট্টি ইন্টু কিমান হৈ যাব টু টুৱেণ্টি ত' ইফালে জিৰ' জিৰ' কেঞ্চেল দুই চাৰে চাগিবাৰ চাৰিবাৰ তাৰপিছত দুই যাব ইলেভেন বাৰ তাৰপিছত চাৰিৰে ইলেভেনৰ ভাগ কৰিলে কিমান পাম একবাৰ কৰিলেও আমি টু পইণ্ট চেভেন ফাইভ কে জি পাই যাম টু পইণ্ট ছেভেন ফাইভ কেজি বি নম্বৰৰ উত্তৰ আছে ত' বি নম্বৰটো আমাৰ কাৰেক্ট এন্সাৰ তো হৰণটো আমি এনেকৈ কৰিব পাৰোঁ ইলেভেন ডিভাইডেড বাই ফ'ৰ টু পইণ্ট ছেভেন ফাইভ কেজি এনেকৈ কৰিব পাৰোঁ ত' নেক্সট কুৱেশ্যনটো চাই লওঁ আমি ত' নেক্সট কুৱেশ্যন আছে এখন পৰীক্ষাত পরীক্ষা এখন রাজ্যে রামতক দশ মার্ক কম পালে তো রাজুয়ে কি মার্ক কম পাইছে দশ মার্ক কম পালে তারপর আলি রামতকো দশ মার্ক সরি পনেরো মার্ক বেশি পালে মুঠ মার্ক আসিল কি হান্ড্রেড ফর্টি ফাইভ টু হান্ড্রেড ফর্টি ফাইভ মার্ক সরি রাজু ইয়াতে ইুর মাৰ্ক কিমান আছিল ত' ৰাজুৰ মাৰ্কটো কিমান আছিল সেইটো আমি উলিয়াব লাগে তো এইখিনিতে আমি কেনেকৈ উলিয়াব পাৰোঁ আমি ধৰি ল'ব লাগিব ছাপ'জ ৰামৰ ৰামৰ মাৰ্ক কিমান আছিল একশ টকা ত' ৰামৰ মাৰ্ক যদি একশ টকা হয় তেনেহ'লে ৰাজুৰ মাৰ্কছ কিমান হ'ব ৰাজুৰ মাৰ্কছ হ'ব এক্স প্লাছ টেন ৰুপিচ তাৰপিছত আপুনি আলিৰ মাৰ্কছটো কেনেকুৱা ধৰণৰ হ'ব আলিৰ মাৰ্কছটো হ'ব এক্স চৰি এক্স প্লাছ টেন দিছোঁ কম পাইছিল ন কম পালে ই বিয়ক হৈ যাব চৰি ইয়াতে আমি বিয়ক লিখিব লাগিব বিয়ক আৰু এইফালে বেছি পালে আমি কিমান হ'ব টেন প্লাছ কৰি দিব লাগিব তো এইখিনি যোগ কৰিলে আমি কিমান পাই যাম থ্ৰী এক্স আৰু এইখিনি কৰিলে কিমান পাম নাইন প্লাছ ফাইভ ডেট ইজ কি কৰিলে কিমান হৈ যাব মানে গোটেইখিনি যোগ কৰিলে আমি কিমান পাম টু হাণ্ড্ৰেড ফৰ্টি ফাইভ তো পাস টা ইফালে লোক মাইনাস হব মাইনাস হলে কি হয়ে যাব ওকে থ্রি এক্স এইখানে আমি সলভ করে এক্সর মানটা উলিয়াই লোক লাগবে কেন বুঝলি এক্স টু এক্সাইড থাকে বাকিখিনি ব্লেক এট দা সাইড ওকে ইফালে ফর্টি ফাইভ মাইনাস ফাইভ ইকুয়াল টু কি পাম আমি ওকে টু হান্ড্রেড ফর্টি এনে হলে এক্সর মান ইকল কি আমি টু হান্ড্রেড ফোরটি ডিভাইডেড বাই থ্রি ডেট ইজ ইকলাম পাই যিনি এইট বাৰ যাব ওৱান জিৰ' কেঞ্চেল কৰি ওপৰত দেখি দিয়া তাৰপিছত এইট্টি হৈ গ'ল তো এইটি যদি আমাৰ এইটোৰ এন্সাৰ হয় মানে এক্স ইকুৱেল টু এইট্টি তেনেহ'লে ৰামৰ মাৰ্ক কিমান হ'ল এইট্টি মাৰ্কচ আৰু ৰাজুৰ মাৰ্কটো কিমান হ'ব আমাক উলিয়াব দিছিল ৰাজুৰ মাৰ্ক ত' ৰাজুৰ মাৰ্কটো কিমান হ'ব ৰাজু ইকুৱেল টু কিমান হৈ আছে এক্স মাইনাছ টেন ত' এক্স মাইনাছ টেন হ'লে ত' এইট্টি মাইনাছ আমি টেন কৰি দিম কিমান পাই যাম ছেভেণ্টি মাৰ্কছ ত' ছেভেণ্টি মাৰ্কছটো কোনে পাব ছেভেণ্টি মাৰ্কছটো ৰাজুৱে পালে ছেভেণ্টি আৱাৰ কাৰেক্ট এন্সাৰ ত নেক্সট কুৱেশ্যনটো চাই লওঁ ত' নেক্সট কুৱেশ্যনটো দিয়া আছে এই টু ত' ইয়াৰ বাবে ছিক্স হাণ্ড্ৰেড ইন্টু থ্ৰী পইণ্ট ছেভেন ইকুৱেল টু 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 থাউজেণ্ড টু হাণ্ড্ৰেড টুৱেণ্টি দিয়া আছে তেন্তে আমাৰ টু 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 ইয়াক যদি আমি থাৰ্টি চেভেনেৰে হৰণ কৰোঁ ত' আমি কিমান পাই যাম ত' এইটোৰ এটা বেষ্ট প্ৰচেছ হৈছে তুমি টু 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 এই টিডাক আমি থাৰ্টি চেভেনেৰে যদি হৰণ কৰি দিওঁ কিমান পাই যাম ত' ইয়াকে আমি হৰণ কৰি দিলে এবাউট ছিক্স মান্থ পাই যাম ত' এইটো পূৰণ কৰি চাই লওঁ চ' ছিক্স ছেভেন যে ফ'ৰ্টি টু টু কে ফ'ৰ দেন ছিক্স থ্ৰী যে এইটিন প্লাছ ফ'ৰ টুৱেণ্টি টু টুৱেণ্ট টুৱেণ্টি টু আহি যাব তো ইয়াৰ ছিক্স এন্সাৰ আহি যায় ত' ডাইৰেক্টলি আমি হৰণ কৰি আমি এন্সাৰটো উলিয়াব পাৰিম চ' ইমান টেনচন পাব লগা বস্তু নাই ত' নেক্সট চাই লওঁ অ'কে এইটো ত' ইয়াৰ বাবে পাঁচটা অংকৰে গঠিত সৰু সংখ্যা আৰু ছয়টা অংকৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যাৰ যোগ পাঁচটা অংকৰে গঠিত আটাইতকৈ সৰু সংখ্যাটো হৈছে কেনেকুৱা ধৰণৰ ত' সেইটো চাই লওঁ তো পাঁচটা অংকৰে গঠিত আটাইতকৈ সৰু সংখ্যা হ'ব সেইখন কেতিয়া হৈ গ'ল তিনিটা দুটা পাঁচটা পাঁচটা অংকৰে গঠিত সৰু সংখ্যা দহ হাজাৰ তাৰপিছত ছয়টা অংকৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যাটো কেনেকুৱা ধৰণৰ হ'ব এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সংখ্যা ত' এইকেইটা যদি যোগ কৰি দিওঁ আমি ৰেজাল্টটো কেনেকুৱা ধৰণৰ পাম জিৰ' প্লাছ জিৰ' ছৰি জিৰ' প্লাছ নাইন নাইন জিৰ' প্লাছ জিৰ' নাইন এইটো যোগ কৰিলে নাইন এই দুটা যোগ কৰিলে নাইন তাৰপিছত এই দুটা যোগ কৰিলে জিৰ' পাই যাম তাৰপিছত ওৱান কেডি হ'ব ওৱান কেডি হ'লে নাইনৰ লগত যোগ কৰিলে কিমান পাম টেন ত' এইখন হাণ্ড্ৰেড তাৰপিছত চাৰিটা নাইন ত' এইখন ক'ড আছে আমি এইটো উলিয়াই ল'ব পাৰোঁ তো এইখনত এন্সাৰ দিয়া আছে চি নম্বৰত ওৱান ডাবল জিৰ' ফ'ৰ নাইন তো নাইন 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 তো এইটা আমাৰ শুদ্ধ উত্তৰ হব তো আশা করছো আপোনালোকে বুজি পাইছে বস্তুটো যদি কিবা ডাউট থাকে তিন হলে আপনাদের কমেন্ট করে জানাবেন আকো আপনাদেরও ভালদৰে বুজাই দিবলৈ চেষ্টা কৰিম তো থ্যাংক ইউ গাইজ ফর ওয়াশিং দিস ভিডিও